আজি সময় কম, ছুটিকে এটা দিলোঁ আপোনালোকক। ঐ মোক এপাত তোক সিপাত মাজতে বহুত দিন হ'ল, এবাৰ হয়তো শুনাই দিওঁ, অকণমান গম পাই যাওক চাণক্যপুৰী গোটেই ইয়াত নিজাম দিব। এই মোক এপাত তোক সিপাত মাজতে বহুত দিন হ'ল, চৰাই হোৱা হ'লে চৰাই হোৱা হ'লে উৰি গ'লো হেঁতে দুপাখিলো মজি সি গোটেকান্দে হেঁতা পহতোৱাৰ অকিলি খিলি বেঙনা পাতে মজি গোটেকান্দে হেঁতা পহতোৱাৰ অকিলি খিলি বেঙনা আকৌ মজি গোটেকান্দে হেঁতা পহতোৱাৰ অকিলি খিলি বেঙনা পাতে মজি গোটেকান্দে হেঁতা পহতোৱাৰ অকিলি খিলি বেঙনা পাত হয়নে? এই মোৰ গপাত মোৰ সিপাত মাজতে বহিছে এইবোৰ মানুহ, মোক এপাত তোৰ সিপাত মাজতে ভি আই পি, মোক সোপা তোৰ সিপৰ এই কেইটামান এলে হোৱা চৰাই হোৱা হ'লে যোগে কয় চৰাই হোৱা হ'লে এই উৰি গ'লো হেঁতেন ধোৱাতে দুপাখি লৈ মজি গোটেকান্দে এটা বনোৱাৰ কিলি কিলি বেঙেনাতে মজি গোটেকান্দে এটা বনোৱাৰ কিলি কিলি বেঙেনাতে মজি গোটেকান্দে এটা বনোৱাৰ কিলি কিলি বেঙেনাতে মজি গোটেকান্দে এটা বনোৱাৰ কিলি কিলি বেঙেনা পাত অ কেনে কি চাই কেনে কওঁ সোধা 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 মোৰ বধহে সকলোকে বহুত ধন্যবাদ জনাইছো। দ্য বিগ রাউন্ড অফ অ্যাপ্লজ ফর পাপন। আজি এই অনুষ্ঠানটো পাপনে বিনা পারিশ্রমিকৰ কৰাৰ কাৰণে অসম চৰকাৰ ফালৰ পৰা আমি গভীৰ কৃতজ্ঞতা জনাইছো। আকৌ এবাৰ জোৰছে পাপন। Come on, Daddy, you can do better. Eba zordar haath sapori babodar babe. Come on! Bohut bohut dhanyabad sabake. Aha kane bhal lagil amako ongkho yat part kora kane for such an honorable event for all of Assam and all SMEs across the world. Thank you for the initiative. Thank you for bringing us into the beautiful initiative. Thank you. Good night. Shubharatri. Bohut morom. আৰু এইখিনিতে ইয়াত উপস্থিত সকলো ৰাইজলৈ সেৱা আগবঢ়াই আজি সাংস্কৃতিক সন্ধিয়া ইমানতে সামৰিছোঁ। থেংক ইউ দিল্লী, সকলোকে কাইলৈ লগ পাম। জয় আই অসম, শুভৰাত্ৰি।